চলি আছে সমান্তৰালভাৱে বিশ্বনাথতো ৰাহৰ পূৰ্ণ প্ৰস্তুতি চলি থকা দেখা পোৱা গৈছে আৰু মই বৰ্তমান উপস্থিত আছো বিশ্বনাথৰ আদৰ্শ গৰেহাগী গাঁৱত আৰু এই আদৰ্শ গৰেহাগী গাঁও সংগঠনৰ সৌজন্যত উদ্যোগত আৰু গামোচা সংঘৰ সৌজন্যত এইবাৰৰ যি 114 বছৰীয়া ৰাস প্ৰস্তুতি তেওঁলোকে প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু মোৰ সৈতে এই সমিতিৰ বিষয়ববীয়া উপস্থিত আছে মই তেখেতসকলৰ পৰা জানিব বিচাৰিম দাদা কিমান বছৰ হ'ল আৰু কেনেকুৱা প্ৰস্তুতি আপোনালোকে চলাই আছে আমাৰ 114 বছৰ হ'ল 114 বছৰ বৰ্তমান চলি আছে অহা 18 আৰু 19 নৱেম্বৰ 1 আৰু 2 আঘোণত আমাৰ ৰাস ভাগ অনুষ্ঠিত কৰা হ'ব গতিকে আপোনালোকে প্ৰস্তুতি দেখি আছে ইতিমধ্যে আমাৰ পৰিচালকে ৰাস একদম উদ্যমেৰে পূৰ্ণ উদ্যমেৰে আমাৰ ৰাস অখৰা চলি আছে গতিকে এই ৰাস অখৰা ভাগ গতিকে আমাৰ গাঁৱৰ থলুৱা যুৱক যুৱতীৰে ভাও দি আমি যাতে এই আপোনালোকৰ চেনেলৰ জৰিয়তে আমি বিশ্বনাথবাসী ৰাইজৰ সহায় সহযোগিতা আৰু আৰ্থিক কায়িক সকলো দিশতে আমাক সহায় কৰি ৰাস ভাগ চলাই নিয়াত সহায় সহযোগিতা আগবঢ়াব বুলি আপোনালোকৰ চেনেলৰ জৰিয়তে মই সেৱা ধৰিছোঁ কোভিডে কিবা কোভিডৰ প্ৰব্লেমটো আছেই যোৱা বছৰ আমি কোভিড বিধি মানি আমি ৰাস ভাগ অনুষ্ঠিত কৰিছিলোঁ বৰ্তমান এইবাৰ চৰকাৰে কোনো SOP ৰাসৰ ওপৰত কোনো SOP উলিয়া নাই যদি SOP উলিয়ায় আমিতো ৰাস কৰিমেই যদিও SOP উলিয়ায় আমি চৰকাৰৰ নীতি নিয়ম পালন কৰি নীতি নিয়ম মানি আমি ৰাস ভাগ অনুষ্ঠিত কৰিম কিবা মুখ্য আকৰ্ষণ কিবা আছে মুখ্য আকৰ্ষণ হিচাপে আমাৰ নাই মুখ্য আকৰ্ষণ আমাৰ গাঁৱৰ ৰাইজেই গাঁৱৰ আমাৰ থলুৱা যুৱক যুৱতী আমাৰ মুখ্য আকৰ্ষণ কোনো আমি মুখ্য আকৰ্ষণ বুলি কাকো আমি আমন্ত্ৰণ নকৰোঁ আমাৰ সেই হেৰিয়াত আমাৰ পইচা খৰচ নকৰোঁ আমি নিজৰ থলুৱা হেৰিয়েই আমি নৃত্য নাটিকাৰ পৰিচালনা কৰোঁ আমি ধন্যবাদ এয়া আছিল যি উদ্যোক্তাসকলে আমাক জানিবলৈ দিয়ে যে এই গোটেই গাঁৱৰ ৰাইজ মিলি ইয়াৰ যি ৰাস ভাগ তেওঁলোকে ইয়াত ৰাস মহোৎসৱ পালন কৰে